হৈহ দুটা জেগাত লগাইছিলোঁ, হৈহ মাৰি থাকোঁতে মই ভিডিঅ' বনাবই পৰা নাই দেই গাইজ। ইয়াত এইখিনি তুলি শেষ হৈ গ'ল, এতিয়া গোটেইখিনি টিকাখিনি ওপৰলৈ কৰি থৈছোঁ, এইখিনি শুকাই একদম খনখনীয়া মাৰি দিলে, যি কি নহওক বাৰু। আজিলৈ নমস্কাৰ গাইজ, আজি মই অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাই মই আজি হৰিহতলি পাই আজি আপোনাৰ লগত মানে অলপ কথা পাতোঁ বুলি মই আজি ভিডিঅ'টো বনাই দিম। এখনত এতিয়া আমি মাৰি যাই ইয়াত আজি দিনত খতম কৰিম, তাৰপিছত ইখনলৈ যাওঁ। এতিয়া ইখনতো অলপমান চাবলৈ যাম, তাতো মানুহ লাগি থকা হৈছে, তাত মানে অকণমান উঠাবলৈ আছে, সেইখিনি ভিডিঅ' বনাই থাকোঁ। এখনত মানে মই ভিডিঅ' নবনাওঁ, তাৰপিছত এতিয়া ইয়াত দেৰি নকৰি তালৈ যাওঁ। বহুত নামত ভিডিঅ' বনাইছোঁতো, ভিডিঅ'টো এতিয়া লাগি ধৰিছে, গতিকেলৈ দেৰি নকৰি মই ইখন পথাৰলৈ যাওঁ। এতিয়া ইখন পথাৰত কি হৈ আছে সেইখিনি চাবলৈ আহি আছোঁ। এতিয়া আহি আছোঁ ইয়াত হৰিহতলিত, গছজোপাৰ তলত ধুনীয়াকৈ জীয়াই আছোঁ। তাৰপিছত বায়ে এইফালে চৌটো পাতি ভাত চাত বনাই আছে বাইহঁতলৈ, ভালেখিনি মানুহ লাগি আছোঁ, কাম কৰি আছোঁ। তাৰপিছত বায়ে ভাত বনাই আছে, তাৰপিছত আইতি কি আমাৰ ককাইহঁতি মানে এই ইয়াত হৰিহতলি আছে, বৌৱে আৰু এজনীৰ লগত আৰু ভাইটি এটা তুলি আছে। তাৰপিছত আমাৰ আৰু এইখিনি মানুহ হয় ওপৰ ছাইডত তুলি আছে, ইয়াৰ ককাই চাহ মোক যে নুতুলিবি দেই বুলি কৈছে, সৰিয়হখিনি সৰু সৰু বুলি কৈছে, হ'লেও বাৰু উঠাই দিছোঁ। আৰু ইটো পাৰত মানে এতিয়া মানুহজনী আহি পালেহি, ভাত আনি আছে, তাৰ ভিডিঅ' বনাওঁ বুলি গম পালে মানে মোকটো টুটি ফালিগৈ, গতিকে মানে মানে ভিডিঅ' বনাইছোঁ, কাকো নকওঁতেই ভিডিঅ' বনাইছোঁ বুলি মই এতিয়া ভিডিঅ'টো বনাই আছোঁ। আৰু পাবলৈ হৈ গ'ল, এতিয়া মানে ভিডিঅ'টো মোবাইল দিব লাগিব, এতিয়া মই মানে মোৰ ওচৰত নকৰা আগতে ভিডিঅ'টো মোদোৱাই দিলোঁ। তাৰপিছত মোৰ ঘেঁহুখিনি চাই এতিয়া ইমান ধুনীয়া হৈ গৈছে, ঘেঁহুখিনি বৰষুণ দিয়া পাই বেছিয়ে ভাল লাগিছে। এতিয়া ঘেঁহুখিনি এতিয়া অলপ অলপকৈ বাঢ়ি আহিছে, আৰু মনটো অলপ খেতি কৰিছোঁ নিচিনা লাগিছে, মানে প্ৰথমবাৰ ঘেঁহু কৰিছোঁতো, আৰু গুৰিটো সিহঁত সঁচাই শকত হৈ আহিছে, বৰ ধুনীয়া হৈছে। এতিয়া আজিলৈ ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, আজিলৈ সামৰণি মাৰিছোঁ, কাইলৈ আকৌ এটা ভিডিঅ'ত লগ পাম।